লাহে লাহে সোণোৱালী হৈছে সেউজ বৰণীয়া পথাৰ। পথাৰত সোণগুটিবোৰ বতাহত নাচি উঠিছে। কাতি আঘোণৰ এই সময়ছোৱাত পথাৰত ব্যস্ততা বাঢ়ে প্ৰতিজন চহা কৃষকৰ। প্ৰাপ্তিৰ আনন্দত উৎফুল্লিত হয় প্ৰতিজন চহা কৃষক। জেঠ আহাৰত কঠীয়া ৰুই কাতি আঘোণত শস্য চপাবলৈ সাজু হয় প্ৰতিজন চহা অসমীয়া। ৰাতিপুৱাই নিয়ৰৰ টোপালে ধুই নিয়া সোণগুটিবোৰ ৰ'দত উজ্বলি উঠে। কাতি আঘোণৰ পথাৰতেই বছৰটোৰ বাবে চোতাললৈ আহিব সোণগুটি। এই সময়ছোৱাত পথাৰত ভীষণ ব্যস্ততা। পথাৰত ডাঙৰি বন্ধাৰ যোজা চলাইছে সোণগুটিৰ গৰাকীয়ে। কাতিমহীয়া ৰ'দৰ দিনত সোণগুটিৰ সমান্তৰালকৈ পথাৰত আদৰ আছে ৰবাব টেঙাৰ। পথাৰত সোণগুটি চাই সৰুৱালিত নাইবা গছৰ ছাঁত বহি ৰবাব টেঙাৰ খোৱা জুতিয়েই সুকীয়া। যদিও এই ধৰণৰ দৃশ্য পূৰ্বতকৈ কিছু কমিছে, কিন্তু অসমৰ পথাৰসমূহত আজিও চিৰ সেউজ এনেসমূহ দৃশ্য। কলপাতত ৰবাব টেঙাৰ জুতি আৰু পথাৰৰ সোণগুটিৰ হালধীয়া আৰু এছাটি মৃদু বতাহে চুই যাব আপোনাক। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।